অনন্ত প্ৰেমৰ অনন্য নিদৰ্শন। কলিয়াপৰৰ হাল্লাত অনুপম উদাহৰণ। গছৰ পৰা নমাই আনি বান্দৰৰ চিকিৎসা। বান্দৰটোক আলফুলে মৰম কৰিছে পংকজ ঠাকুৰ নামৰ যুৱকজনে। পিছে প্ৰকাণ্ড মলুৱা বান্দৰটো পংকজৰ পোহনীয়া নহয়। বান্দৰ মানুহৰ বহু সংঘাতৰ দৃশ্য আপুনি দেখিছে, হয়তো বান্দৰৰ উপদ্ৰৱৰ আপুনিও ভুক্তভোগী। খেতি ঘৰ সকলো তহিলং কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান্দৰে চলাই উপদ্ৰৱ। বহু সময়ত মানুহক আক্ৰমণৰো আছে অলেখ উদাহৰণ। পিছে কলিয়াপুৰৰ এই পংকজৰ জন্তুপ্ৰেমৰ কাহিনী শুনিলে আপুনিও প্ৰশংসাত হ'ব পঞ্চমুখ। এটা গছত এটা বান্দৰ ৰৈ আছে। ৰৈ থকাৰ ফলত মই মানুহখিনিক সুধিলোঁ যে দাদা কি হৈছে। মানুহখিনিয়ে ক'লে যে বান্দৰটো ইমান লৰচৰ কৰাই আছো বা হিলাই আছো, কোনো ৰেছপঞ্চ নাই। গছৰ ডালত কঁপি থকা বান্দৰটো দেখি হৃদয় ফাকিল পংকজৰ। মই তলৰ পৰা লাইট মাৰি চাই মই গম পাইছো যে বান্দৰটো কঁপি আছে। লাহে লাহে মই গছত উঠিলো। যেতিয়া লাহে লাহে ওচৰ চাপাৰ পিছত মই বান্দৰটো চুব বিচাৰিছিলো, তেতিয়া মোক অকমান মুখেদি অকমান দাঁত চাঁত দেখাই মোক ভয় খুৱাইছিলে। মই ভয় খোৱা নাছিলো। উঠি গল গছৰ ডালত আৰু বান্দৰটোৰ ওচৰ চাপি মানুহৰ দৰে কলে পংকজে। বান্দৰটোক মই যেনেকুৱা নিশ্চয় কলো যে আপোনাৰ কিবা অসুবিধা হৈছে যদি মোকতো ক'ব নোৱাৰে, আপুনি তললৈ নামক, মই আপোনাক ক'ত লৈ যাব লাগে, চিকিৎসালয় লৈ যাব লাগে, কিবা প্ৰব্লেম হৈছে মই আপোনাক হেৰি কৰিম। মই নিজৰ মানৱতাৰ ক্ষেত্ৰত মই মানুহ নিচিনাই তাক কৈছোঁ। সেই তেওঁ নিজেই আকৌ নামি আহিছে মোৰ লগে লগে। শুনিলে আচৰিত হ'ব মানুহৰ দৰে হেনো পংকজৰ কথা বুজিও পালে বান্দৰটোৱে। আৰু চোলাত ধৰি পংকজৰ সৈতে নামি আহিল গছৰ পৰা। মোৰ এনেকুৱা চোলাত ধৰিছে, চোলাত ধৰি নামি আহিছে। নামি অহাৰ লগে লগে মই কোচত ধৰিছো। কোচত ধৰি লগালগি মই আমাৰ ওচৰত ফৰেষ্ট অফিচ আছে চালনা চিমনা বস্তি, তাত মই লৈ গৈ ততাতৈয়াকৈ পংকজে বান্দৰটোক বন বিভাগৰ মাধ্যমেৰে দেখুৱালে পশু চিকিৎসকক। আৰু এতিয়া বান্দৰটো সুস্থ হৈ উঠিবলৈ ভগৱানক প্ৰাৰ্থনা। আমাৰ ৰাইজে আশীৰ্বাদ কৰক যে সেই বান্দৰটো অসুস্থ পৰা সুস্থ হৈ আহিব লাগে। সঁচাকৈ জন্তুপ্ৰেমী এই যুৱক আন দহজনৰ বাবে আদৰ্শ। কলিয়াপুৰৰ পৰা আশীষ কুমাৰ শইকীয়া, DY365।